Tarak, bye bye dia. Tak koi bo monju anai. Bali. Hey, to chaba day. Hey, to chaba. Dhunu photo ahi bo. Hey, to detu detu detu. Hey, to detu detu. Hey, to detu. Hey, to. Aha. Agol aja. Hey, to chaba. Yes, sir. তুমি এটো বাই বাই দিবা বাই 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 হ'ব এটো বাই বাই দি দিবা এ ধুনু ফটো এটা মই দি দিম তোমাক দেই ধুনিয়া ফটো এটা দি দিম তুমি এটা লগ শুটিং চলি আছে আমি যে সিনেমা হক সিরিয়াল হক গান হক আমি যে সৰু বাচ্চাৰ অভিনয় বুলক দেখিবলৈ পাও খুব ধুনিয়া লাগে দেখিবলৈ কিন্তু কৰা সময়ত কিমান জটিল আপোনালোকে চাও এবাৰ শ্বটটো দিলে নহয় এটা নিদু নিদু বুলি কৈ আছে কৈছে মোৰ মন নাই আৰু নিদু ট্ৰাই কৰি আছে চাওচোন কি হয় আৰু গানটো শ্বুটিং চলি আছে আপোনালোকে গমে পায় প্ৰণৱ আছে মোৰ লগত মৰিগাঁৱৰ কেনেকুৱা বহুত ভাল লাগিছে প্ৰথমতে নীলোৎপল তোমাক ধন্যবাদ দিছোঁ এনেকৈ ইমিডিয়েট হৈছে গোটেইখিনি কাম তুমি আগৰ বাৰ নিমিলিল আমাৰ আগৰ ভিডিঅ' এতিয়া আছিল মোৰ মিচিং কোনো সেইটোত আপোনাৰ তোমাক মাতিছিলোঁ কিন্তু তোমাৰ ব্যস্ততাৰ কাৰণে আহিব নোৱাৰিলা আৰু যি নহওক আজি আহিলা ধন্যবাদ জনাইছোঁ বহুত ভাল লাগিছে আজি ইয়াতে আমাৰ প্ৰায়খিনি আছে পুৰণি মানুহো আছে হ'লেও প্ৰায় সংখ্যকে নতুন মানুহ গোটেইখিনি আমাৰ কৰিবলৈ চেষ্টা কৰিছোঁ আমি সকলোৱে মিলি পেলাই এটা ভাল কিবা এটা কৰিবলৈ চেষ্টা কৰিছোঁ আশা কৰোঁ আপোনালোকে আদৰি ল'ব আমাক লিখিছে লিখিছে মোৰ খুব ভাল বন্ধু কংকন ডেকা তেওঁ লিখিছে আৰু কম্প'জ কৰিবলৈ চেষ্টা কৰিছিলোঁ মই নিজে আৰু আমাৰ অসমৰ এজন ভাল মিউজিক প্ৰডিউচাৰ মিউজিক এৰেঞ্জাৰ মোৰ মৰমৰ ভাইটি ত্ৰিয়ন মহন্ত আপোনালোকে জানেই তেওঁ কৰিছে তাৰপিছত আমি ভিডিঅ'টো এতিয়া শ্বুট হৈ আছে ইয়াতে নুনমাটিত আৰু খুব সুন্দৰকৈ পৰিচালনাৰ দায়িত্বত আছিলে কি ক'বা পোনপ্ৰথমতে নিজালে মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ নাজানো কি কৰিছোঁ কি কৰা নাই সেইখিনি আপোনালোকে সময়ত দেখিব গতিকে এতিয়া ভালো বুলি নকওঁ বেয়া বুলি নকওঁ কাৰণ কিয়নো সম্পূৰ্ণ মোৰ যিখিনি মানে পাৰোঁ সেইখিনি আপোনালোকক দিব চেষ্টা কৰিছোঁ গতিকে আশা কৰোঁ সকলোৱে যেন আদৰি লয় মৰম দিয়ে আৰু লগতে যিহেতু আমি নতুন গতিকে নিশ্চয় আমাৰ ভুল ভ্ৰান্তি কিবা থাকিবই গতিকে সেইখিনি যাতে আপোনালোকে জনাই আঙুলিয়াই দিয়ে নিজক আৰু যদিহে আপোনালোকে ফুল ভিডিঅ'টো চাব বিচাৰিছে ডেছক্ৰিপশ্যনত লিংক আছে এবাৰ ভিজিট কৰক মাইনাটো টিকলি মাইনাটোৰ লগত বাবু এক্টিং কৰিছে আমাৰ এই জোনদাৰ বাবু হাই আৰু কেনেকুৱা লাগিছে কৰি কেনেকুৱা লাগিলে বাবু ভাল লাগিছে তুমি আগতে কৈছা নে আগতে কৈছা নে ডান্স কৰিছো ডান্স কৰিছিল ডান্স কৰিছা আৰু তুমি কোন ক্লাছত পঢ়া 1 ক্লাছ 1 কোন স্কুল শ্রীমন্ত শঙ্কৰ একাডেমী শ্রীমন্ত শঙ্কৰ একাডেমী বঢ়িয়া তুমি এটা ধুনীয়াকৈ কৈছা ভয় লাগিছে নেকি অকণমান নাই নাই লগা আৰু কৰিবা নে তুমি আগলে আৰু আগলে কৰিবা কৰিবা খুব ধুনীয়া আৰু এইফালে জোনা আছে হাই যথেষ্ট ব্যস্ত খুবেই সুন্দৰ গান এটা আহি আছে প্ৰণৱৰ গান আৰু আবেগ বুলি গানটো আবেগ মানে সঁচাই আবেগেই আছে গানটোত আৰু ময়ো অভিনয় কৰিছোঁ কিন্তু পজিটিভ নহ'লেও নিগেটিভ অভিনয় এটা কৰিছোঁ চাব আপোনালোকে গানটো চাই ভালেই পাব তুমি আহা বুলি ক'বা মোকো দিম হা আহা এইটোত চাই চাই আহি থাকা আহি থাকা অঁ এইটোত চাবা দেই সেইটো তুমি এতিয়া ক'ত যাবা ক'ত যাবা এতিয়া ক'ত যাবা ঘৰত যাম কৈ ক'ত যাবা তোমাৰ স্কুল ক'ত আছিলে ক'ত আছে নামটো কৈ দিয়া ঘৰৰ ওচৰতে ঘৰটো কোনখিনি স্কুলৰ নামটো
স্কুলৰ নামটো কৈ দিয়া কৈ দিয়া নার্সারি অটো নামটো কৈ দিয়াচোন তুমি নামটো কৈ দিয়া তোমাৰ তোমাৰ নামটো কৈ দিয়া আদ্ৰিশা আদ্ৰিশা কি লিখা আদ্ৰিশা বৰুৱা অ ও মন লগা দেই তাই ফাইনালি তাইক দিলে শ্বটটো মানে কেইবাবাৰো ল'বলগীয়া হ'ল তাৰপিছত কিন্তু দিলে তাই বামুনি মৈদাম ৰেলৱে কলনীত শ্বুটিং চলি আছে পুৰা খেদা খেদি দৌৰা দৌৰি মাৰপিট চলি আছে চাওঁ গুণ্ডা কাট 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 কাট